দৰ্শকসকল আজি আপোনালোকক দেখুৱাম শিলঘাটত অৱস্থিত অসম সমবায় মৰপাট কল আহক আমি এভুমুকি মাৰো তেনেহলে আমি ভিডিঅ'টি আৰম্ভ কৰোঁ আৰু ইয়াৰ বাবে আমি শিলঘাটলৈ যাওঁ এয়া মই শিলঘাটলৈ গৈ আছোঁ এই মিলটো প্ৰতিষ্ঠা হৈছিল 1971 চনত আৰু তেতিয়াৰ পৰা এই মিলটো চলি আছে আৰু এয়া ব্ৰহ্মপুত্ৰৰ ঠিক সন্মুখতেই শিলঘাটৰ যি কামাখ্যা মন্দিৰ আছে এই মন্দিৰৰ কাষতেই আছে শিলঘাটৰ অসম সমবায় মৰপাট কল প্ৰৱেশৰ সময়ত কিছু নিয়মো ইয়াত দিয়া আছে কিছুমান বাধা নিষেধো আছে এই মিলত প্ৰৱেশ কৰিবৰ সময়ত এইদৰে নাম ইয়াত ভৰ্তি কৰি ল'বলগীয়া হয় আৰু ইয়াত সুৰক্ষাৰ দায়িত্বত কেইবাজনো লোক আছে আৰু এয়া লিখা আছে অসম সমবায় মৰপাট কল লিমিটেড আৰু এয়া ভিতৰৰ অংশ ভাৰতৰ ভিতৰত সৰ্ববৃহৎ সমবায় খণ্ডৰ এটি মৰপাট কল তাৰ আগতে আমি পৰিচালন সঞ্চালক গুণমণি গগৈক লগ পাই লওঁ আৰু তেখেতৰ পৰা কথাখিনি আমি জানি লওঁ ভিতৰত প্ৰৱেশ কৰোঁ আৰু কিদৰে ইয়াত বহুত যুৱকে কাম কৰিব পাৰিছে আৰু এই মিলত এয়া দেখিছে আপোনালোকে মৰপাটখিনি কিদৰে সূতালে তৈয়াৰ কৰিবৰ কাৰণে কিমান পদ্ধতি ইয়াত অৱলম্বন কৰা হৈছে আৰু ইয়াৰ পৰা যথেষ্ট আঁহ ওলায় আৰু ঘুগুলা ওলায় সেইকাৰণে সকলোৱে মাস্ক পৰিধান কৰে মই অৱশ্যে মাস্ক নিয়া নহ'ল সেইটো এটা বেয়া কথা হ'ল যদিও তথাপিতো আহক আপোনালোকৰ কাৰণে এই ভিতৰ অংশ চাই লওঁ আপোনালোকেও চাই ল'ব পাৰিব আৰু এয়া মৰাপাটৰ বস্তা তৈয়াৰ কৰাৰ আগত মৰাপাটখিনি এইদৰে আঁহখিনি সূতালে পৰিৱৰ্তন কৰা হয় আৰু তাৰপিছত মৰাপাট চিলোৱা হয় আমি চাই লওঁ আমি মৰাপাটৰ এই কথাখিনি আমি চাই যাম কিন্তু তাৰ আগতে গুণমণি গগৈয়ে কোৱা কথা আমি ইয়াতে সংযোগ কৰিছোঁ আপোনালোকে এতিয়া কথাখিনি শুনি যাওকচোন মোৰ নাম গুণমণি গগৈ বৰ্তমান পৰিচালন সঞ্চালক হিচাপে ইয়াত কৰ্মৰত প্ৰায় 1971 চনতে ইয়াৰ প্ৰথম আমাৰ শুভাৰম্ভণি হৈছিলে উৎপাদনৰ ক্ষেত্ৰত আমাৰ যিহেতু এইটো কোঅপাৰেটিভ চেক্টৰ এটা অনুষ্ঠান আৰু এইটো আমাৰ সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰতে জুট ইণ্ডাষ্ট্ৰী হিচাপে কোঅপাৰেটিভ চেক্টৰত আমাৰ এইটোৱেই আছে কি আমাৰ এখন নিৰ্দিষ্ট বৰ্ড আছে আমাৰ বৰ্ডৰ আমাৰ শ্বেয়াৰ হোল্ডাৰ অংশীদাৰসকল আছে 15-জনীয়া আমাৰ কমিটি আছে বৰ্ডৰ মেম্বাৰ্ছবিলাক তেখেতলোকে থাকে কিন্তু ডে টু ডে বেচিছত এজ এ এম ডি হিচাপে গোটেই মিলটো বা ইয়াৰ লগত আনুষংগিক যিখিনি কাম কাজ আছে সকলোখিনি আমি চাব লাগে মই চাব লাগে মৰাপাট ক্ৰয় কৰাৰ পৰা আৰম্ভ কৰি আমাৰ ফিনিছ প্ৰডাক্ট বিক্ৰী কৰালৈকে আমাৰ এইটো মিলৰ মানে এটা দৈনন্দিন মানে কৰ্তব্যতে পৰে আৰু আমাৰ ফিনিছ প্ৰডাক্টটো বিক্ৰী কৰাৰ ক্ষেত্ৰত আমাৰ কোনো অসুবিধা হোৱা নাই জুট কমিশ্যনাৰ অফিচৰ পৰা আমাক তেওঁলোকে অৰ্ডাৰবিলাক দিয়ে আৰু আমি বৰ্তমানলৈকে ৰেগুলাৰ এইটো অৰ্ডাৰ আমি মানে পাই আছোঁ কিন্তু এটা কথা আমাৰ অসমত যিমান মৰাপাট উৎপাদন হয় আমাৰ এই অনুষ্ঠানতে মানে হাৰ্ডলি আপোনাৰ 6-7% মানে আমি ইউজ কৰিবৰ কাৰণে সক্ষম হৈ আছোঁ গতিকে বাকী যিমানখিনি মৰাপাট থাকি যায় সেইবিলাক ধৰি লওক আপোনাৰ কলকাতা হওক আপোনাৰ বিহাৰ হওক অন্ধ্ৰপ্ৰদেশ হওক তাত যিবিলাক জুট মিল আছে তেওঁলোকৰ তালৈ মানে পঠিওৱা হয় আমাৰ জুট মিলৰ যিটো পৰিৱেশ প্ৰদূষণ তেনেকৈ বুলি ক'ব নোৱাৰি বিশেষ কিন্তু ইয়াত হয় আমাৰ এটা ডাষ্ট ফাইবাৰ এটা উৰে কিন্তু হ'লেও এইটো কমপ্লিটলি অৰ্গেনিক ডাষ্ট জৈৱিক যিহেতু ধূলি গতিকে ই মানুহৰ বাবে বিশেষ এটা ক্ষতিকাৰক নহয় আৰু আমাৰ মই আপোনাক যিটো কৈছোঁ আমি এনভাইৰনমেণ্টেল ৰিলেটেড যিখন আমি চাৰ্টিফিকেট কেৰি কৰিছোঁ তাৰ আণ্ডাৰত তাৰ প্ৰদূষণ নহ'বৰ বাবে যিখিনি আমি প্ৰিকশ্যনছ ল'ব লাগে আমি প্ৰতিষেধক সেইখিনি লৈ আছোঁ যেতিয়া আমি মৰাপাটটো আমি প্ৰচেছ কৰোঁ তাৰ অৱশিষ্ট যিখিনি থাকি যায় আৰু সেইখিনি আপোনাৰ মানে যেতিয়া মানে মাটিৰ লগত আপোনাৰ মিলি যাব আৰু আপোনাৰ অলপ দিনৰ পিছতে সেইটো মাটিৰ লগত মানে মিলি যায় আৰু ইভেন মৰাপাটৰ যিটো ডাষ্ট সেই ডাষ্টটোৱে মাটিৰ উৰ্বৰতা যথেষ্ট বৃদ্ধি কৰে আৰু আজিকালি আপুনি হয়তো গম পাইছে জিঅ' টেক্সটাইল যিটো কনচেপ্ট আহিছে আজিকালি ৰিভাৰ বেংকতে হওক বা খেতি বাতি কৰিবৰ কাৰণে জিঅ' টেক্সটাইল প্ৰচেছটো ইউজ কৰি আছে আৰু এই মৰাপাটৰ যদি কণ্টামিনেশ্যনটো থাকে মাটিৰ লগত তেতিয়া কি হয় প্ৰায় 5 বছৰ অধিক তাৰ মানে উৰ্বৰতাটো মানে বৃদ্ধি হয় বুলি যদি গতিকে আমাৰ এইটো কৃষকসকলে আমাৰ ইয়াৰ পৰা নিও থাকে মাজে সময়ে আৰু তেখেতলোকে তেওঁলোকৰ ঘৰুৱা কিছুমান কাম কাজতো তেখেতলোকে আমাৰ ইয়াৰ পৰা এইবিলাক লৈ যায় মোৰ নাম শ্ৰী প্ৰাঞ্জল পূজাৰী
আমি সাধারণত বস্তা উৎপাদন করুন যে ফাইভেট্রিগাম বিটুল বুলি কয় সেইটা উৎপাদন করুন আর ইয়ার বজার এখন আছে বৃহৎ বজার আমার অর্ডার দিয়ে জুট কমিশনার অফিসে আমার বিশেষ বজার এখন আছে পাঞ্জাব হরিয়ানা ছত্তিশগড় মধ্যপ্রদেশ ভারতের বিভিন্ন ঠাইত আমি বস্তা বেছো আর বস্তার মূল্য নির্ধারণ করে জুট কমিশনার অফিসে সরকারে চাউলের বস্তা কিনে 50 কেজি ক্যাপাসিটির বস্তা আমি বনাও আমার বস্তার গুণাগুণ ভাল বিশেষ যে মরাপাট উৎপাদন হয় মরাপাটর ব্রেকিং স্ট্রেংথ খুবই ভাল আমার মরাপাটর বনোয়া বস্তা মহুরা বনাই লওয়া হয় আর এয়া অবশ্যই কারেন্টত চলে আর খুব খরক ইয়ার হাল সমূহ চলে সেয়াও আপনাদের ইয়াত দেখা পাব কিদরে ইয়াত বস্তা তৈয়ার করে আর এই বস্তা বিশেষক পাঞ্জাব কলিকতা হরিয়ানা আদি লৈ যায় ইয়াত যিমান মরাপাট উৎপাদন হয় তাৰে কম অংশহে ইয়াত ব্যৱহাৰ কৰে আৰু স্থানীয়ভাৱে কলিয়াবৰ অঞ্চলৰ নগাঁও মৰিগাঁও শোণিতপুৰ মঙলদৈ অঞ্চলৰ কৃষকৰ মৰাপাট তেখেতসকলে ক্ৰয় কৰে আৰু তাৰ পৰাই তেখেতসকলে এই বস্তা তৈয়াৰ কৰে আজি আমি শিলঘাটর যে মরাপাট কল এই মরাপাট কল দেখালো কিন্তু মোর যিজনে মোক আজি সহায় করলে শিলঘাট মিলর রব মই আপনার আপনার নাম তো থাকিল মোর নাম হয় আপনার নাম তো কোকসন মোর নাম পলেন চন্দ্র বসুমতারী হয় হয় মই বর্তমানে ইয়াতে 2 বছর হল সিকিউরিটি ইনচার্জ হিসাবে কাম করে আছো হয় আমার স্যার যেটা চাব আহিল মই গোটেখিনি দেখা দিলো স্যার যেখানে পাই স্যারক কই দিছো হয় আর কেনকা লাগে আমার ইয়ারে এটা উদ্যোগ ইয়ারে নিবনুয়া যুবক যুবতীয়ে কাম করেছে আপনিও এটা থাকে ইয়াতে খুবই ভাল লাগে থাকি পরিবেশটাও ভাল আর আমার নিবনুয়া যুবক যুবতী সকল ইয়াতে যুবকই নাই বর্তমান যুবক সকল আমার ইয়াতে ইনভলভ হয়ে আছে সকলে খুব ভালদরে কাম করে আছে আর ঘর চলাব পাইছে ইয়াত কাম করে উদ্যোগটা সেখানে খুব প্রয়োজন আমার ভালকে চলার দর্শক সকল এই শিলঘাট মরাপাট কলত কলিয়াবৰ অঞ্চলৰ লগতে অসমৰ বিভিন্ন জিলাৰ ভালে সংখ্যক লোকে কৰ্মসংস্থাপন লাভ কৰিব পাৰিছে লগতে তেখেতসকলৰ পৰিয়ালো পোহপাল গৈছে আৰু এক প্ৰকাৰে নিবনুৱাসকলৰ সংস্থাপিত হৈছে বুলি আমি ক'ব পাৰোঁ এনে এটা মিল চলাই যোৱাৰ ক্ষেত্ৰত কৰ্মচাৰীসকলৰ লগতে মিলৰ কৰ্তৃপক্ষৰ লগত আমাৰ দৰে জনসাধাৰণৰো যথেষ্ট সহায় সহযোগিতাৰ প্ৰয়োজন আছে দিহা পৰামৰ্শৰো প্ৰয়োজন আছে তেনেহ'লে আহক আকৌ আমি মিলটোত এভুমুকি মাৰোঁ আৰু তাৰপিছতেই এই ভিডিঅ'টিৰ পৰা মই বিদায় ল'ম আৰু আশা কৰোঁ আপোনালোকে আমাৰ চেনেলটি চাই ভাল পাইছে লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নেপাহৰিব নমস্কাৰ